masalah ini. Namaskar bondhukol mur channel pukonalo apnalok sokolke ekbar swagatam janaisu bondhukol aji hoise pobitra janmashtami aru apnalok sokolke ei janmashtami bohu bohu shubhechha gyapon korilu aru aji ei janmashtami upolokkhe amar gaonre bhaitetar ghorot janmashtami patise tate dihanam hobo nam prosongho hobo he apnalok sokolke dekhabole jotno korim kotike sai thako kaji ei video tu aru aru bolok eti ami tahator ghor jam aru tahator ghor ekebar lok pamge bolok আৰু ফাইনালি আমি পাই গলো হে ভাইটো ঘৰ আৰু লগৰ আছে ৰ আমাৰ মাধুৰ্য একে কোট গলা এফালে এফালে মাধুৰ্য আজি নেগৰা নেগানাম গবা দিহানাম গাব বাৰু আমি একেলগে চাম দিহানাম আমি একেলগে চাম তাৰমানে মোবাইলত কৰা যে সেইটো কাৰণে অলপ আন্ধাৰ আহিব কোৱালিটিটো বেয়া পাব আৰু লগতে আৰু এটা ভাইটি আছে এইটো ভাইটি একদম আন্ধাৰ ওলাইছে এইটো ভাইটি ভাইটি ইয়াক খুল লৈ আছে খুললৈ অলপ প্ৰেক্টিচ কৰি আছে গতিকে আমি একেলগে দিহানামত লগ পাম চাই থাকক ভিডিঅ'টো শশাংক ফুকন আমাৰ ঘৰত আছে এয়া দেখিছে আপোনালোকে আমাৰ ঘৰত আছে আমাৰ ঘৰত আহি পেলাই চুৰিয়া পিন্ধিবলৈ আহিছে তাৰপিছত আমি আমি সমজুৱাকৈ পাইছোঁ আমাৰ লগৰ এটা ঘৰত দিহানাম নামঘৰ আছে নাটকত আৰু আমি সকলো আহিছে বহুত আঁতৰৰ মানুহ আহিছে আৰু আজি পূৰা ফুল এনজয় হ'ব তাৰমানে আৰু এনেকৈ সকলো সাজু হৈ গৈছে দিহানাম পৰিৱেশনৰ কাৰণে চাই থাকক আৰু বলক আমি একেলগে ভক্তি ৰসত ডুব যাওঁ বলক ভিডিঅ'টো আমি আৰম্ভ মই মোহৰমতি নাজানো তাৰয়ো বন্ধুসকল এয়া পৰিৱেশন কৰি আছে দিহানাম মই সম্পূৰ্ণ ভিডিঅ'বোৰ ইয়াৰ নেক্সট যিবোৰ ভিডিঅ' দি যাম ভিডিঅ'ত আপোনালোকে সম্পূৰ্ণভাৱে দিহানাম দেখিবলৈ পাব পৰিৱেশন কৰা এতিয়া আমি অন্য এটা দিহানাম চাওঁ Oh
আছিল কাকজান কমাৰখাটোৱালৰ সন্মিলিত সাংস্কৃতিক যুৱ সংঘৰ দ্বাৰা পৰিচালিত কেইটিমান দিহানামৰ দৃশ্য। আৰু এই দিহানামকেইটা মই আপোনালোকে যিবোৰ ভিডিঅ' মই আগবঢ়াম সেই ভিডিঅ'বোৰত আপোনালোকৰ সম্পূৰ্ণ ভিডিঅ'বোৰ মই আপোনালোকক দেখাবলৈ যত্ন কৰিম। মানে যদি এতিয়াই দি দিওঁ ভিডিঅ'টো বহুত দীঘল হৈ যাবগৈ, গতিকে এতিয়াই দি নিদিওঁ, আপোনালোকক পৰৱৰ্তী পৰ্যায়ত মই আপোনালোকক ভিডিঅ'সমূহ দি যাম। আৰু এই যিটো সন্মিলিত গ্ৰুপ আছে এই দলটিত আপোনালোকৰ বহুতকেইজন নতুন নতুন সদস্য ইয়াত আছে, গতিকে তেওঁলোকৰ দুই এটা ভুল ভ্ৰান্তি হৈ যাব পাৰে, সেইখিনি আপোনালোকে ক্ষমা কৰি দিব। আৰু এয়া এনেকৈ আজি আমি জন্মাষ্টমী পালন কৰিলোঁ বা উদযাপন কৰিলোঁ আমি এয়াই এনেকৈ। আৰু আপোনালোকে কেনেধৰণে জন্মাষ্টমী পালন কৰিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এতিয়া আমাৰ লগত আছে কাকজান কমাৰহাটোৱাল সন্মিলিত যুৱ সংঘৰ
কেইজনমান সদস্য, তেওঁলোকৰ লগত আমি দুআষাৰ কথা পাতিম। এয়া চক্ৰমানি আৰু এয়া আমাৰ নামটো ৰূপম। ৰূপম, তেওঁলোকে বহুত ধুনীয়াকে মানে কি দিহানা বহুত ধুনীয়াকে গালে আৰু তেওঁলোকৰ মনৰ কথা আমি জানো। আহক, কেনেকুৱা লাগিলে আজি? মানে মোৰ যিকেইটা কভাৰ ভিডিঅ' বনাই, কভাৰ ভিডিঅ'ত এজন ল'ৰা আছিলে, ৰ'ব আন্ধাৰ হৈছে, মানে বৰ লাজ কৰে। আজি সেই মই লাজকুৰীয়া ব্যক্তিজনক মই আপোনালোকৰ আগলৈ এজন কেমেৰা ভিডিঅ' বেগত থাকে, কিন্তু এতিয়া আজি এই মুখ মুখ উলিওৱা এজন নামটো প্ৰাৱণ কাগৰীয়া। এই বহুত ভিডিঅ' দেখিছে, বহুত ভিডিঅ' দেখিছে ইয়াৰ পৰাই। কি ক'বা, হাই কৰি দিয়া, অ'কে কৈ দিয়া, কৈ দিয়া, অঁ ক্লাছ চলাই দিয়া। আৰু এনেকৈ এতিয়া আমি জন্মাষ্টমী শেষ কৰিলোঁ আমি, আৰু এতিয়া ঘৰলৈ আহি আছোঁ, আৰু কিছুমান বস্তু বাহানি আমি এতিয়া দিবলৈ যাম, আৰু তাৰপৰা একেবাৰে ঘৰত নাচালে জানি। গতিকে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, চব কৰি দিব, চব কৰি দিব। বাই বাই।